আসামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো 2022 বৰ্ষত চৰ্চা লাভ কৰা কিছুমান উল্লেখযোগ্য ঘটনাৱলীৰ বিষয়ে উল্লেখ কৰা হ'ল। 2022 বৰ্ষত কেইবাগৰাকীও জনপ্ৰিয় ব্যক্তিৰ মৃত্যু হয়। পণ্ডিত বিৰজু মহাৰাজ, তেখেতৰ মৃত্যু হৈছিল 16 জানুৱাৰী 2022। পণ্ডিত বিৰজু মহাৰাজ এগৰাকী কথক নৃত্যশিল্পী আছিল। লতা মংগেশকাৰ, লতা মংগেশকাৰৰ মৃত্যু হৈছিল 6 ফেব্ৰুৱাৰী 2022। নিপন গোস্বামী অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা, তেখেতৰ মৃত্যু হৈছিল 27 অক্টোবৰ 2022। নীলপৱন বৰুৱা অসমৰ এগৰাকী জনপ্ৰিয় চিত্ৰশিল্পী, তেখেতৰ মৃত্যু হৈছিল 28 অক্টোবৰ 2022। পেলেৰ মৃত্যু হৈছিল 29 ডিচেম্বৰ 2022। পেলে আছিল এগৰাকী বিশ্ববিখ্যাত ব্ৰাজিলিয়ান ফুটবলাৰ। 2022 বৰ্ষত অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা লাভ কৰে মনোজ কুমাৰ গোস্বামীয়ে। তেখেতৰ গ্ৰন্থ ভুল সত্যৰ বাবে তেখেতে এই বঁটা লাভ কৰে। আনহাতে বড়ো ভাষাত সাহিত্য একাডেমী বঁটা লাভ কৰে ৰশ্মি চৌধুৰীয়ে, তেখেতৰ গ্ৰন্থ চানচিনী মৰিয়াৰ বাবে। আনহাতে হিন্দী ভাষাত লাভ কৰে বদ্ৰী নাৰায়ণে। 2022 বৰ্ষত ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত চলচ্চিত্ৰ হ'ল চোৰাৰে পত্ৰু, আৰু ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত শ্ৰেষ্ঠ অভিনেতা হ'ল সূৰিয়া আৰু অজয় দেৱগন, আৰু শ্ৰেষ্ঠ অভিনেত্ৰী হ'ল অৰ্পণা বালামুৰালী। ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত শ্ৰেষ্ঠ অসমীয়া চলচ্চিত্ৰখন হ'ল ব্ৰিজ। আমি বৰুৱাৰ দ্বাৰা পৰিচালিত শ্যামখৰ নামৰ ছবিখনে 2022 বৰ্ষৰ 68তম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ৰজত কমল বঁটা লাভ কৰে। 2022 বৰ্ষতে অসমৰ গামোচাই জি আই টেগ লাভ কৰে। জি আই টেগৰ সম্পূৰ্ণ অৰ্থটো হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন টেগ। অসমৰ ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মনক ৰাষ্ট্ৰসংঘই পৰিৱেশ সম্বন্ধীয় বঁটা চেম্পিয়ন অৱ দ্য আৰ্থ 2022 বঁটা প্ৰদান কৰে। ডক্টৰ পূৰ্ণিমা দেৱী পক্ষী সংৰক্ষণৰ লগত জড়িত, বিশেষকৈ তেখেত হাৰগিলা নামৰ পক্ষীবিধ সংৰক্ষণৰ ক্ষেত্ৰত যথেষ্ট কাম কৰিছে। 2022 বৰ্ষত অহা কেইটামান উল্লেখযোগ্য ঘূৰ্ণী বতাহ হ'ল আছানী। এই বতাহ আহিছিল 2022 বৰ্ষৰ মে' মাহত, আৰু এই বতাহ উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুত খুন্দা মাৰিছিলে। চিত্ৰাং ঘূৰ্ণী বতাহ, এই বতাহ আহিছিল অক্টোবৰ মাহত, আৰু এই বতাহে বাংলাদেশৰ পশ্চিমবংগত যথেষ্ট ক্ষতি সাধন কৰিছিলে। মন্দাজ ঘূৰ্ণী বতাহ, এই বতাহ আহিছিল 2022 বৰ্ষৰ ডিচেম্বৰ মাহত, এই বতাহে আন্দামান নিকোবৰ দ্বীপপুঞ্জ আৰু দক্ষিণ ভাৰতত খুন্দা মাৰিছিল। 2022 বৰ্ষৰ বাবে মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা লাভ কৰে শৰত কমল আচন্তে। শৰত কমল হৈছে এগৰাকী টেবুল টেনিছ খেলুৱৈ। নয়নমণি শইকীয়াই 2022 বৰ্ষত বাৰ্মিংহামত অনুষ্ঠিত হোৱা কমনৱেলথ গেমছত সোণৰ পদক লাভ কৰে। নয়নমণি শইকীয়া লন বল নামৰ খেলবিধৰ লগত জড়িত। 2022 বৰ্ষত অৰ্জুন বঁটা লাভ কৰে মুঠ 25গৰাকী খেলুৱৈয়ে। এই 25গৰাকী খেলুৱৈৰ ভিতৰতে অসমৰ লন বল খেলুৱৈ নয়নমণি শইকীয়াইও 2022 বৰ্ষৰ বাবে অৰ্জুন বঁটা লাভ কৰে। 2022 বৰ্ষত ইউকেৰ বাৰ্মিংহামত অনুষ্ঠিত হোৱা কমনৱেলথ গেমছত ভাৰতে সোণৰ পদক লাভ কৰে 22টা, ৰূপৰ পদক অৰ্থাৎ ছিলভাৰ মেডেল লাভ কৰে 16টা, আৰু ব্ৰঞ্জৰ পদক লাভ কৰে 61টা। 2022 বৰ্ষত মধ্যপ্ৰদেশৰ ভূপালত অনুষ্ঠিত হোৱা এলিট ৱমেন্ছ নেশ্যনেল বক্সিং চেম্পিয়নশ্বিপত অসমৰ লাভলীনা বৰগোহাঁয়ে সোণৰ পদক অৰ্জন কৰে। 2022 বৰ্ষত জৰ্ডানত অনুষ্ঠিত হোৱা এছিয়ান বক্সিং চেম্পিয়নশ্বিপতো লাভলীনা বৰগোহাঁয়ে সোণৰ পদক লাভ কৰে। জৰ্ডানত অনুষ্ঠিত হোৱা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত অসমৰ শিৱ থাপাই ছিলভাৰ মেডেল লাভ কৰে। কাজাখস্তানত অনুষ্ঠিত হোৱা এলৰ্ডা কাপত অসমৰ বক্সিং খেলুৱৈ যমুনা বড়োৱে ৰূপৰ পদক লাভ কৰে। 2022 বৰ্ষতে চেন্নাইত অনুষ্ঠিত হোৱা 61তম নেশ্যনেল ইণ্টাৰষ্টেট এথলেটিকছ চেম্পিয়নশ্বিপত অসমৰ হিমা দাসে 100 মিটাৰ দৌৰত সোণৰ পদক অৰ্জন কৰে। ভূপালত অনুষ্ঠিত হোৱা এলিট ৱমেন্ছ নেশ্যনেল বক্সিং চেম্পিয়নশ্বিপত অসমৰ বক্সিং খেলুৱৈ অংকুশিতা বড়োৱে ৰূপৰ পদক লাভ কৰে। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ, যাক চমুকৈ আই পি এল বুলি কোৱা হয়, 2022 বৰ্ষৰ আই পি এলৰ বিজয়ী দলটো হ'ল গুজৰাট টাইটেন। আই চি চি মেন্স টি20 ৱৰ্ল্ড কাপ 2022 বৰ্ষৰ বিজয়ী দলটো হ'ল ইংলেণ্ড। এছিয়া কাপ ক্ৰিকেট 2022 বৰ্ষৰ বিজয়ী দলটো হ'ল শ্ৰীলংকা। 2022 বৰ্ষৰ বাবে ফ্ৰেন্স অ'পেন খিতাপ জয় কৰে পুৰুষৰ শাখাত ৰাফেল নাডালে, আৰু মহিলা শাখাত ইগা চুয়াটেকে। উইম্বলডন চেম্পিয়নশ্বিপ 2022ৰ খিতাপ পুৰুষৰ শাখাত লাভ কৰে নভাক জকোভিকে, আৰু মহিলা শাখাত লাভ কৰে এলিনা ৰিবাকিনাই। অষ্ট্ৰেলিয়ান অ'পেনৰ খিতাপ 2022 বৰ্ষৰ বাবে পুৰুষৰ শাখাত লাভ কৰে ৰাফেল নাডালে, আৰু মহিলা শাখাত লাভ কৰে এছলে ৱাৰ্টিয়ে। ইউ এছ অ'পেনৰ খিতাপ 2022 বৰ্ষৰ বাবে পুৰুষৰ শাখাত লাভ কৰে কাৰ্লছ এলকাৰেজে, আৰু মহিলা শাখাত লাভ কৰে ইগা চুয়াটেকে। 2022 বৰ্ষৰ ফিফা ৱৰ্ল্ড কাপ জয় কৰিছে আৰ্জেণ্টিনাই। 2022 বৰ্ষৰ অস্কাৰ এৱাৰ্ড লাভ কৰা চলচ্চিত্ৰখন হ'ল কডা। অস্কাৰ বঁটাৰ পৰা শ্ৰেষ্ঠ অভিনেতা হ'ল উইল স্মিথ, আৰু শ্ৰেষ্ঠ অভিনেত্ৰী হ'ল জেছিকা চাষ্টেইন। 2022 বৰ্ষৰ আগভাগতে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ সংঘটিত হয়, যিখন এতিয়াও চলি আছে। 2022 বৰ্ষৰ 21 জুনত আফগানিস্তানত 6.2 প্ৰাবল্য এক ভূমিকম্প আহে, য'ত নেকি 1100তকৈ অধিক লোকে প্ৰাণ হেৰুৱায়।
2022 বছৰ অক্টোবৰ মাহত ভাৰতীয় মূলৰ ঋষি সুনাক ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে। 2022 বছৰ শান্তি নোবেল বঁটা ৰাছিয়াৰ মানৱ অধিকাৰ কৰ্মী আলেছ বিয়ালেটেস্কিয়ে লাভ কৰে। জাপানৰ প্ৰধানমন্ত্ৰী শ্বিনজো আবেক 8 জুলাই 2022 গুলিয়া হত্যা কৰা হয়। 2000 চনৰ ডিচেম্বৰ মাহত ডক্টৰ সূৰ্যকান্ত হাজৰিকাক অসম সাহিত্য সভাৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হয়। তেখেতৰ কাৰ্যকাল হ'ব 2023ৰ পৰা 2025 চনলৈকে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।